তোৰ লগত আৰু নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ সকলোৱে ভালে চাগে কৃষ্ণ চাৰি দিয়া চেনেল টিলৈ সকলোকে স্বাগতম জনাইছো চ বন্ধু বান্ধৱীসকল আপোনালোকেটো গম পাইছেই চুটি ছবিৰ কাম ইতিমধ্যে চলি আছে আৰু আজি হৈছে একেবাৰে শেষটোৰ দিন আৰু আমাৰ মাজত বহুতো ন পুৰণ অভিনেত্ৰীসকল আৰু অলপ অলপ আপোনালোকক চিনাকি কৰাই দিব লৈছোঁ আমাৰ লগতনো কোনে কোনে কৈছে আৰু খুব নতুন নতুনকৈ আমাৰ লগত জড়িত হৈছোঁ আৰু এতিয়া মই অলপমান চিনাকি কৰাই দিব লৈছোঁ নতুনকৈ বাইদেউ এজনী আছে এয়া দেখিবলৈ পাইছে বাইদেউ প্ৰথমে আপোনাৰ নামটো জানিবলৈ চেষ্টা কৰিছোঁ মোৰ নামটো প্ৰকৃতি কোঁৱৰ গগৈ হয় মই এই চালখোৱা নগাঁৱৰ বোৱাৰী হয় আজি আপোনাৰ এই ৰূপত আজি অভিনয় কৰি কেনেকুৱা লাগিছে আপোনাৰ খুবেই ভাল লাগিছে মোৰ মানে এইটো নাছিলে মই যিহেতু আছাম পুলিচত মই কনষ্টেবলত হেৰি কৰিছিলোঁ ইণ্টাৰভিউ দিছিলোঁ মোৰ ইণ্টাৰভিউ বেয়া হ'ল তাতে এবাৰেই দিছিলোঁ আৰু আৰু নেক্সট বাৰ চেষ্টা কৰিবলৈ মন নগ'ল আৰু এবাৰ যিহেতু নোৱাৰিলো কাৰণে এইবাৰ যে মই এই চুটি চবিৰ জৰিয়তে মই এয়া পাইছোঁ সপোনটো পূৰ কৰিবলৈ বিচাৰিছোঁ মানে আজিৰ দিনটোতে মানে সেইটো কাৰণে মোৰ খুবেই ভাল লাগিছে মই এই কৃষ্ণ চদিয়াৰ চেনেলটোৰ জৰিয়তে এই চুটি গল্পত অভিনয় কৰিবলৈ পাই খুবেই সুখী হৈছো কাৰণ মই এনেকেতো ৰিয়েলিকেটো নেপাওঁৱেই মই পুলিচ চাকৰি সেইটো কাৰণে মই এই চুটি ছবিতে মোৰ সপোন পূৰ কৰিছো আৰু বহুত ভাল লাগিছে মোৰ কবলৈ মানে আজি ড্ৰেছযোৰ পিন্ধিয়ে মোৰ নিজকে মানে পুলিচ চাকৰি পালো যেন লাগি গৈছে হয় হয় আৰু যদি আপোনাৰ যিখিনি মানে সপোন আছিলে যদি বাস্তৱলৈ আহে কৰিব নে চাকৰি কৰিম নিশ্চয় কৰিম বোৱাৰী হ'লো বহুতখিনি অসুবিধা আৰু বাধা থাকে আৰু সেইটো কাৰণে মই আৰু চেষ্টা কৰা নাই হয়তো সময়ে আছে আৰু চেষ্টা কৰোঁ পাৰিলেতো ভালেই কথা হয় সেইটো কাৰণে চেষ্টা কৰি যাম আৰু পাবলৈও হয় সকলোৱে মৰম সঁহাৰিবিলাক এনেকৈ দি যাব যাতে বহুত আমাৰ শদিয়া লেখীয়া এটা পিছপৰা অঞ্চলত বহুত প্ৰতিভা ব্যক্তি সোমাই আছে আৰু এই কৃষ্ণ চদিয়াৰ চেনেলটো সকলোৱে মৰম আৰু আশীৰ্বাদ দিব এইটো চেনেলটো যাতে সকলোৱে ছাবস্ক্ৰাইব কৰিব কমেণ্ট দিব সেইটোৱে মই আশা কৰিছোঁ আৰু অঁ ইমান ব্যস্ততাৰ মাজতো আপুনি ইমানকণ মোক সময় দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এইফালে আন এগৰাকী আমাৰ বাইদেউ পোনপ্ৰথমে নমস্কাৰ জ্ঞাপন কৰিছোঁ অলপমান আপোনাৰ নামটো জনাই দিব নমস্কাৰ মোৰ নাম শ্ৰীমতী মীনাকুমাৰী বৰাগোহাঁই শ্ৰী হয় আমাৰ চেনেলটোত নতুনকৈ আজি অভিনয় কৰিবলৈ লৈছে আৰু আপোনাৰ মনৰ অনুভৱ কেনেকুৱা ভালে লাগিছে কিন্তু বহুত আশা আছিল পুলিচ হোৱা কিন্তু পুলিচ হ'ব নোৱাৰিলোঁ তথাপিও চুটি ছবিতে পুলিচ হোৱাৰ সপোনটো পূৰ কৰিছোঁ আৰু হয় হয় আপুনি যি যিহেতু আপোনাৰ সপোন এটা আছিলে সেই সপোনটো আজি এই মানে চুটি ছবিৰ জৰিয়তে সপোনটো পূৰ কৰিছোঁ বুলি ভাবিছে নেকি বহুত বহুত ধন্যবাদ থাকিলে আপোনাক